আজি মই বহুত বেছি হ্যাপি, ইমান বাধার মাজতো একদম বাবাই আমাক মাতিছে। আমি যাব ওলাইছো কেদারনাথ অহা কাইলে। অহা কালি কে তারিখ হব? 28 আর অহা কাইলে ফাইনালি আমি কেদারনাথ যাব। মইতো ভবাই নাছিলো যে যাব পাৰিম, কারণ মার ইমান গা বেয়া, আপনাদের দেখিছিলে যোৱাটো ভিডিওত। কিন্তু মা এটা পুরা ভাল পালে। মোৰ পিঠিখন হানমাৰি ধৰা, মই কৈছিলো নহয়, ৰবাচোন শব্দ নকৰিবা, পিঠিৰ অকণমানো বিষ নাই এতিয়া, অকণমানো পিঠিৰ বিষ নাই, গোটেইখিনি ভাল হৈ গ'ল। তো যি কি নহওক বাৰু, কেদারনাথৰ কাৰণে বহুত হেপি হৈ আছিলোঁ। আৰু তো হেই গাইজ, কি খবৰ আপোনালোকৰ? মইতো বহুত বেছি হেপি, কাৰণ আপোনালোকে গম পাইছে মই কেদারনাথ যাম যাম কৈ আছিলোঁ। কিন্তু যাব যে পাৰিম এইটো ডেটত, আমি ভবা ডেটটোত 28 যাম বুলি ভাবিছিলোঁ, কিন্তু যাব যে পাৰিম আমি ভবাই নাছিলোঁ, কাৰণ মাৰ ইমান গা বেয়া। আৰু মোৰতো গম পাইছিলে পিঠিখন পুৰা হান মাৰি মাৰি ধৰে, মাৰ ভৰি ফুলা। আৰু চব বাবাৰে কৃপা, আমাৰ যাবলগীয়া আছিল, ভগৱানে আমাক মাতিছে, মাৰো গা ভাল হ'ল আৰু মোৰো গা ভাল হ'ল। তো কি ক'ম আৰু, কেনেকৈ ধন্যবাদ দিম ভগৱানক, একদম আশাটো কেদারনাথ যোৱা আশাটো পূৰণ হ'ব। আৰু তাকো আমি গাড়ী লৈ যাম, অসমৰ পৰা প্ৰথমবাৰৰ কাৰণে গাড়ী লৈ গৈ আছোঁ কেদারনাথ। মানে কোনো আগতে যোৱা নাই, মই বহুত ভিডিঅ' চাইছোঁ, কিন্তু অসমৰ পৰা বাইক লৈ যোৱা আছে, কিন্তু গাড়ী লৈ যোৱা কোনো নাই। সেইটো এটা মানে ডাবল ফূৰ্তি আমাৰ, আমাৰ ডিৰ মানে বেলেগ ধৰণৰ জোচ আৰু এইটো, মানে গাড়ী লৈ যাম কেদারনাথ। তো সেয়ে আৰু, আপোনালোকে চাই থাকিব ব্লগবোৰ, কেদারনাথৰ পৰা ব্লগ পাব ন। আমাৰ যাওঁতে কিমান লাগিব? 3 দিন লাগিব। আৰু মই ঘামি জামি দেখিছানে নাই, মানে যিহেতু কেদারনাথ যাম, অকণমান মানে ফেচিয়েল টেচিয়েল কৰি আহোঁ আৰু ন। তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সিও চুলি কাটিছে, সিও ফেচিয়েল কৰিছে পাৰ্লাৰত, হয়নে? ভাগৰি ভাগৰি আহি পালোঁ, ডিএ থৈ গ'ল তলত, আৰু আহি গ'লোঁ মই এছ2 হেয়াৰ এণ্ড বিউটি চেলুন। মইতো আহিয়ে থাকোঁ এইখনত। হেল্ল', কি খবৰ? আছো আছো, আজি ফেচিয়েল কৰিম, পুৰা কলা কলা হৈ গৈছো। কালি মানে কেদারনাথ গৈ আছো, তো মোৰ কাৰণে কি ভাল ফেচিয়েল, প্ৰায় ইমান ধুনীয়া ছোৱালী। ওকে, কি ভাল হ'ব মোৰ কাৰণে? তোমাৰ কাৰণে আমি সাজেষ্ট কৰিম লটাছৰ এইটো ইনষ্টা ফেয়াৰ ফেচিয়েল, স্কিন লাইটিং, চেনচিটিভ স্কিনৰ কাৰণেও হয়, প্লাছ ব্ৰাইটনিং, আৰু এইটো ডিটেনো থাকিব, যোনটো টেনৰ কাৰণেও হয়। মানে কি হয়, পিম্পলছ হ'লে কি দাঁতটো বহি বহি যায়, মানে দাঁতটো নাযায়, দাঁতটো উঠিব লাগে, আৰু আপোনাৰ সোনকালে মানে বগা হ'ব লাগে, এইটো হ'ব ন? আৰু চুলিখিনি আপোনালোকৰ তাতে কৰিছিলোঁ মই, বটক্স ট্ৰিটমেণ্ট, খুব ধুনীয়া হৈ আছে, আজি স্পা কৰিম। যেতিয়াৰ পৰা বটক্স ট্ৰিটমেণ্ট কৰিছিলোঁ তেতিয়াৰ পৰা স্পা চা একো কৰা নাই, আপোনালোকেতো কৈছিল নালাগে, ধুনীয়া হৈ থাকিব, ধুনীয়া হৈ আছে চুলিখিনি, যিহেতু যাম আৰু সেইকাৰণে স্পা এটা কৰিম। ঠিক আছে, ইয়াতে হ'ব মোৰ ফেচিয়েল। ৱাও, ইমান ধুনীয়া হৈ আছে ৰুমটো, ইমান ধুনীয়া স্মেল। এইটো মোক চেঞ্জ কৰিব দিছে, চেঞ্জ কৰি লওঁ। এয়া মোৰ ৰূপটো দেখিছেনে? মই একো দেখাই নাই ৰূপ, একো দেখিছেনে? পুৰা ইমান ভাল লাগিছে ফেচিয়েলটো কৰি, পুৰা ধুনীয়াকৈ পিঠি ভৰি হাত চব মাছাজ দিছে, ধুনীয়াকৈ মাছাজ কৰিছে, খুব ধুনীয়া লাগিছে, খুব ভাল লাগিছে, কুল লাগিছে একদম ফেচিয়েলটো কৰি। আৰু এতিয়া এনেকুৱা এটা পেক, এটা ডাৰ্ক চাৰ্কেলৰ কাৰণে আৰু চকুটো ঠাণ্ডা পৰিবৰ কাৰণে এনেকুৱা এটা দিছে এযোৰ চশমাৰ দৰে, মোৰ খুব ভাল লাগিছে। এতিয়া পুৰা ৰিলেক্স ফিল হৈছে, চাওক স্কিনটো একদম গ্ল' কৰি আছে, বিৰাট ধুনীয়া লাগিছে, একদম ধুনীয়াকৈ মানে 1.5 ঘণ্টামান ধুনীয়াকৈ ফেচিয়েল কৰিছে, পুৰা পিঠি চিঠি ধুনীয়াকৈ, এনেকুৱা ফেচিয়েল মই ক'তো দেখা নাই। আগতে ফেচিয়েল কৰে, মই বাৰু ফেচিয়েল বিয়াৰ সময়তে কৰিছোঁ এবাৰ, ফেচিয়েল কৰিছোঁ, কি হয় অকল মুখতে কৰে বা ডিঙৰিয়ালৈ কৰোঁ, আজি হাতত ভৰিত পিঠিত চবতে ক্ৰীম দি ধুনীয়াকৈ মাছাজ কৰি দিছে, সঁচাই বহুত ভাল লাগিছে। আপোনালোক আহিব ইয়াতে এছটো চেলন, এতিয়া মই চুলিখিনি স্পা কৰোঁ, মই য'ত থাকিম চাহটো তাত থাকিবই, সকলোৱে জনা হৈ গৈছে মই যে চাহ খাই ভাল পাওঁ, পাৰ্লাৰত আহিলে সুধিয়ে থাকে তেখেতসকলে চাহ খাবনে কফি খাব। এতিয়া হৈ আছে হেয়াৰ ৱাছ, আৰু প্ৰিপেয়াৰ হৈ গ'ল মোৰ চুলিখিনি স্পাৰ কাৰণে। আৰু স্পা কৰিলে যিটো মাছাজ দিয়ে ন, মাছাজটো মই বহুত বেছি ভাল পাওঁ, সকলোৱে মাছাজটোৰ কাৰণে স্পা কৰি দিয়কচোন। আৰু এইটো চাওকচোন কি দিছে, মানে অকণমান পানীৰ ভাৱ দিছে, আৰু সেয়াই আৰু, চুলিখিনি ভাল হৈ যাব এতিয়া। ডাইৰেক্ট পাৰ্লাৰৰ পৰা আহি পালোঁ ঘৰ, আৰু আমাৰ দীক্ষিতা, আমাৰ যে ঘৰৰ ওচৰৰ দীক্ষিতা, মই যে ভিডিঅ'ত দেখাই থাকোঁ, তাই ডাঙৰ হৈছে, তাইক কিবা কিবি দিব আহিলোঁ, খোৱা বস্তু অকণমান, তাই ভাল পোৱা বস্তু। আৰু এতিয়া কালিলৈ যাম কেদারনাথ, একদম শুকাই কিনে কিয় অৱস্থা নাইকিয়া হৈ গৈছে যে, গৰমতে নেকি? হা, মই যে কৈছিলোঁ মাৰ বেমাৰ সেইফালে, তেওঁ মানে সেইটো মাৰ বেমাৰ, সেইফালে এইটো মাৰ বেমাৰ, সেইটো মাৰ বেমাৰ বাৰু ভাল হ'ল, ভাল হৈছেনে? ডক্টৰ নাই ন? হা,
হাতটো শুনিছেনে একদম হেৰি হৈ আছে। তো যি কি নহওক বাৰু, মোৰ ঘৰৰ পৰা কেইটামান বস্তু ল'বলগীয়া আছিল, সেইকাৰণে ঘৰত সোমালো। তো যাব ওলালো, মোক নিব আহিছে প্ৰণৱ আৰু বাবুই। দিয়া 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 দিয়া, কৰা কৰা, মানে সেৱা কৰিব লৈছিল মাক। অঁ দিয়া, কি বুলি আশীৰ্বাদ, তুমি উঠিবই নোৱাৰে, সকল হৈ গৈছা। নালাগে দিয়া, বহুত একা হৈ আছে, ব'লা এতিয়া। আনা বেবি বাই, কালি আহিম দে, খিনাই শুকাই ডেৰ কেজি ৱেট ৱেট কমিছে তাৰ। আহি পালো ঘৰ, আৰু আমাৰ হৈ গ'ল বুকিং, মানে কেদাৰনাথ গ'লে বুক কৰিব লাগে ন, মানে তাত যাবৰ কাৰণে এইটো কি পাছ লাগে ন, পাছটো আমাৰ অনলাইন বুকিং হৈ গ'ল। আৰু হেলিকপ্টাৰ জাৰ্ণি এনে চাইছিলোঁ আমি, মানে যাম বুলি ভাবিছিলোঁ আৰু, হেলিকপ্টাৰ যদি এভেইলেবল পাওঁ, বাট এভেইলেবল নাই ন এতিয়া, সেয়া আৰু। অঁ কালি ফোন কৰিব লাগিব, মানে এভেইলেবল নাথাকেই তাতে, কিন্তু এতিয়া বৰ্তমান ৱেডাৰটো বেয়া নহয়, কিন্তু বহুতে বুক কৰে ন, হয় নাই, হেলিকপ্টাৰটো বেছি নাই সেইটো কাৰণে। আৰু যি কি নহওক, আমি যে পাছটো পালোঁ ধুনীয়াকৈ হৈ গ'ল। মই এখন নতুন চিমো বনাইছোঁ, মানে মোৰ আইফোনটোত এইটোত মানে চিম নাছিলে, নতুন এখন এয়াৰটেলৰ চিম লৈছোঁ, 5G চিম এখন, আৰু হেৰিৰ কাৰণে আৰু, মানে কেদাৰনাথ যাবৰ কাৰণে, যদি মানে জিঅ'ৰ নেটৱৰ্ক নাপাওঁ মাহঁতক ফোন কৰিব লাগিব ন। তো আৰু আনিছোঁ আজি নতুন এযোৰ শ্লিপাৰ, এইযোৰ অৱশ্যে মই যেতিয়া পাৰ্লাৰত আছিলোঁ তেতিয়া দিয়ে, মানে দি শ্বপিং কৰিব যাওঁতে ট্ৰেঞ্জৰ পৰা এযোৰ মোৰ কাৰণে শ্লিপাৰ আনিছা, পিছফালে চাইছোঁ লেতেৰা লেতেৰা শ্লিপাৰ আনিছা, এযোৰ কি মৰম লাগিছে শ্লিপাৰযোৰ, হয়নে? অঁ পিন্ধিছা ৰ'বা, পুৰণাযোৰ এৰি কিনে নতুনযোৰত ভৰি সোমালোঁ আৰামছে, এই ঠিকে আছে দিয়া, এযোৰে পিন্ধি যাম আৰু কালি, নে কি? তো ভাত পানী খোৱা হৈ গ'ল, এতিয়া আকৌ মই পেকিঙত লাগিছোঁ, ডিৰ পেকিং হৈ গ'ল নে হ'ল নে কমপ্লিট? আৰু মই সেইদিনাখন যে ফেঞ্চিত গৈছিলোঁ নতুন কাপোৰ কিনিম বুলি কেদাৰনাথ যাবলৈ, এযোৰ বগা কাপোৰ কিনিছিলোঁ মই, হোৱাইট কাপোৰ, পূৰা থোপ চুপ গাঁঠি কিনে চিলাই তিলাই পূৰা ৰেডি কৰিছোঁ, দৰ্জিত দি এদিনতে পূৰা থোপটো গুঠিছোঁ, আৰু মেখেলাখন মায়ে চিলাই দিলে, তাত মায়ে ক'লে বগা কাপোৰ পিন্ধি যাবি জানো, নহ'লে ৰঙীন কাপোৰ পিন্ধি যাম, মোৰ আৰু এযোৰ আছিল ব্লু কালাৰ, দিয়তো মায়ে তেনেকৈ ক'লে ৰঙীন এযোৰে পিন্ধি যা বুলি। তো সেইকাৰণে মানে মই এইযোৰ মই আপোনালোকক দেখুৱাইছিলোঁ যেতিয়া কিনিছিলোঁ, এইযোৰ কাপোৰ পিন্ধি যাম, এইযোৰ কাপোৰ পিন্ধি যাম, এইযোৰ মই ইয়াতেই মানে ধুনীয়াকৈ ষ্ট্ৰি চিৰি মাৰি পিন চিন মাৰি লৈ যাওঁ, জাষ্ট তাতে জাষ্ট পিন্ধি দিলে হ'ল যেন কাপোৰযোৰ। আৰু আজি আহিছে মোৰলৈ এটা ধুনীয়া পাৰ্চেল, ধুনীয়া পাৰ্চেল বোলে, ভিতৰত কিবা আছে খোলাচোন, নামটো কি আছিল, জেছিনা বেগম, এইটো ভালে হ'ল, কেদাৰনাথ যোৱাৰ আগতে আহিল, মই মাৰিব পাৰিম এইটো ক্লিপ, এনেকৈ যে মাৰে যে, এইটো এইটো এটা ধুনীয়া, ভাল লাগিছে ন, ইমান কিউট, এই ঝুমকা, এইটো ঝুমকাটো খোলাচোন, এইটো ধুনীয়া ইয়াৰিং, এইটো ধুনীয়া ইয়াৰিং, এইটো ইয়াতে 1, 2, 3, 4 চাৰিটা পেয়াৰ আছে, আৰু ৱাও এইটো ইমান মৰম লগা, এইটো চাওক ইমান মৰম লগা, থেংক ইউ। তো এনেকুৱা এখন ধুনীয়া কাৰ্ডো আহিছে ইয়াৰ লগত, জংকি জুৱেল, মানে ইনষ্টাগ্ৰাম পেজটোৰ নাম জংকি জুৱেল, যদিহে আপোনালোককো লাগে এনেকুৱা এনেকুৱা ধুনীয়া ধুনীয়া বস্তুবোৰ, তো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, চাওকচোন মোৰ যে এইযোৰ বিৰাট মৰম লাগিছে, ক্লাচাৰটো ভাল লাগিছে, তো থেংক ইউ ইমান ধুনীয়া গিফ্ট পঠিওৱাৰ বাবে।